সন্ধিয়া পৰত এজাক বৰষুণৰ বাবে বাট চাওঁ, ৰিমঝিম টোপাল হৈ নামি আহিবনে বৰষুণ যাক সেউজীয়া আশাবোৰক আকৌ জীয়াই তুলিবলৈ। পথাৰখন যে লেৰেলি গ'ল, হঠাতে অহা প্ৰচণ্ড ঢৌত পথাৰৰ আশাবোৰ পথাৰতে অকালতে মৰহি হেৰাই গ'ল। হেৰাই গ'ল ৰাইজ বুলি কোৱা আমি মানুহজাকৰ ভাত মুঠি, ভোকবোৰ গুচাবলৈ দেখোন আকৌ আহিব লাগিব বৰষুণ। আশা হৈ সন্ধিয়া পৰত হেঁপাহৰ ৰং সানি অহা ৰিমঝিম বৰষুণ যাক